দেশৰ ৰাজ্যসমূহৰ ৱাকফ বোৰ্ডসমূহে যিকোনো মাটি নিজৰ বুলি কোৱাত এতিয়াৰ পৰা থাকিব প্ৰতিবন্ধকতা আৰু চৰকাৰে সেই প্ৰতিবন্ধকতা অনাৰ দিশত আইন প্ৰণয়ন কৰাৰ পৰিকল্পনা কৰিছে পুৰণি যিখন ৱাকফ বোৰ্ড আইন 1995 এই আইনখনৰ 40টা দফা সংশোধনী কৰাৰ পৰিকল্পনা ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে কৰিছে আৰু এই সংশোধনী বিধেয়কখন গৃহীত হৈছে কেন্দ্ৰীয় কেবিনেটত এই বিধেয়কখন আইনলৈ পৰিৱৰ্তন হোৱাৰ পিছত ৱাকফ বোৰ্ডৰ সদস্য সভাপতি আৰু মুটাৱালী ইত্যাদি নিয়োজনৰ ক্ষেত্ৰত আমূল পৰিৱৰ্তন অনা হ'ব ৱাকফ বোৰ্ডৰ সদস্যত মহিলাৰ অন্তৰ্ভুক্তি হ'ব আৰু তাৰ সমান্তৰালকৈ ৱাকফ বোৰ্ডে যিডোখৰ মাটি নিজৰ বুলি দাবী কৰে দাবী কৰাৰ পূৰ্বে চৰকাৰৰ অনুমোদন ল'ব লাগিব আৰু চৰকাৰে পৰীক্ষা কৰিহে সেই মাটি ৱাকফ বোৰ্ডলৈ হস্তান্তৰ কৰিব 1995 চনৰ ৱাকফ বোৰ্ড আইন অনুসৰি ৰাজ্যসমূহৰ ৱাকফ বোৰ্ডসমূহৰ সভাপতিজন নিৰ্বাচিত হয় একাংশ সদস্য নিযুক্তি প্ৰদান কৰা হয় আৰু আন একাংশ সদস্যক মনোনীত কৰা হয় কেন্দ্ৰীয় যিখন ৱাকফ পৰিষদ সেই পৰিষদখনতো সাল সলনি ঘটোৱাৰ পৰিকল্পনা কৰিছে চৰকাৰে সেই আইনখন প্ৰণয়ন কৰি এই বছৰেই দিল্লী উচ্চ ন্যায়ালয়ে দিল্লী ৱাকফ বোৰ্ডৰ অধীনত থকা 120 জোখৰ মাটিক পুনৰ পৰীক্ষা কৰিবলৈ নিৰ্দেশ দিছিলে কেন্দ্ৰীয় চৰকাৰক আৰু এই নিৰ্দেশৰ পিছত কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে দিল্লী ৱাকফ বোৰ্ডক জাননী প্ৰেৰণ কৰিছে ইয়াৰ বিপৰীতে তামিলনাডুত দেখা পোৱা গৈছিলে তামিলনাডু ৱাকফ বোৰ্ডে এখন গাঁৱেই নিজৰ কৰি ল'ব বিচাৰিছিল যিখন গাঁৱত 100% হিন্দু লোকে বসবাস কৰে গতিকে তেনেবোৰ বিতৰ্কৰ সূত্ৰপাত ৱাকফ বোৰ্ডত বিভিন্ন সময়ত হৈ আছিলে আৰু এই বিতৰ্কবোৰৰ পৰাই পৰিত্ৰাণ পাবলৈ কেন্দ্ৰীয় চৰকাৰে ৱাকফ বোৰ্ডৰ সাল সলনি ঘটোৱাৰ উদ্দেশ্যে সেই আইনখন অনাৰ পৰিকল্পনা কৰিছে আইনখনে অনাগত সময়ত ৱাকফ বোৰ্ডৰ কাম কাজত কি পৰিৱৰ্তন আনে সেয়া হ'ব লক্ষণীয় আজিৰ তাৰিখত ৱাকফ বোৰ্ডৰ হাতত 9.4 লাখ একৰ ভূমি আছে আৰু সেই ভূমিসমূহৰ বহুকেইটা সম্পত্তিয়ে বিতৰ্কৰ সূত্ৰপাত কৰিছে অনাগত সময়ত যাতে কেন্দ্ৰীয় ৱাকফ পৰিষদখনত আৰু ৰাজ্যসমূহৰ বিভিন্ন ৱাকফ বোৰ্ডত মহিলাই অগ্ৰাধিকাৰ পায় বা মহিলা সদস্য থাকে সেই কথাও এই আইনখনৰ যোগেদি নিশ্চিত কৰিব বিচাৰিছে কেন্দ্ৰীয় চৰকাৰে মুছলমানসকলৰ ধৰ্মৰ সৈতে জড়িত বা পবিত্ৰ বুলি জ্ঞান কৰা কাম কাজসমূহ পৰিচালনা কৰিবলৈ যিসমূহ মাটি সম্পত্তি লাগে সেইসমূহ পৰিচালনা কৰাৰ কামেই হৈছে ৱাকফ বোৰ্ডৰ নতুন নিয়মৰ মাজেদি মুছলমান সমাজ কেনেদৰে লাভান্বিত হয় সেয়া হ'ব মন কৰিবলগীয়া